মোৰ নাম ৰোহন, মোৰ ঘৰ তিনিচুকীয়াত, কিন্তু এতিয়া মই যোৰহাটত থাকোঁ। যোৰহাটত থকা মোৰ বেছিদিন হোৱা নাই। দুদিনমানৰ আগত মই যোৰহাটত জব এটা পাইছিলোঁ। জবটো পোৱাৰ বাবে ইয়াতে কম দামত ভাড়াঘৰ এটা লৈ থাকিব ল'লোঁ। এতিয়া মোৰ দৈনন্দিন জীৱন, সোনকালে শুই উঠা, সোনকালে শুই উঠি মুখ হাত ধোৱা, মুখ হাত ধুই ব্ৰেকফাষ্ট কৰি অফিচলৈ যোৱা, আকৌ গধূলি সময়ত অফিচৰ কাম শেষ কৰি ঘৰলৈ অহা, ঘৰলৈ আহি গা পা ধুই ডিনাৰ কৰি শুই যোৱা। ভাড়াঘৰটো অলপ ডাঙৰেই, তাতে আকৌ মই অকলে থাকোঁ, কেতিয়াবা ঘৰলৈও মনত পৰে। অফিচত থকা সময়কণ বাৰু ভালেই লাগে, লগৰ কৰ্মচাৰীবোৰৰ লগত ইটো সিটো কথা পাতি থাকোঁ। এদিন তেনেকৈ কথা পাতি থাকোঁতেই মোৰ ভাড়াঘৰটোৰ কথা ওলাল। এজনে ক'লে যে মোৰ ভাড়াঘৰটোত ভূত প্ৰেতৰ ছায়া আছে বুলি তেওঁ মানুহে কোৱা শুনিছে, কিন্তু মই সেই মানুহজনৰ কথা সম্পূৰ্ণ ইগনৰ কৰিলোঁ আৰু লগতে মই ভূত প্ৰেত একেবাৰে বিশ্বাস নকৰোঁ। সেই মানুহজনৰ কথা কিমান সঁচা কিমান মিছা নাজানো, বাট সেই মানুহজনে কথাটো কোৱা দুদিনমানৰ পাছৰ পৰা ভাড়াঘৰটোত কিছুমান বেলেগ ধৰণৰ ঘটনা ঘটিবলৈ ধৰিছে, যেনে লাইটৰ বাল্ববোৰ আপোনা আপুনি অফ অন হোৱা আৰু ধিমিক ধামাক কৰি থকা, যেনে ৱালত থকা ঘড়ীটো আৰু পেইণ্টিংবোৰ আপোনা আপুনি লৰিব ধৰা আৰু বন্ধ দৰ্জাখন নিজে নিজে খোল খাই যোৱা। হঠাৎ এদিন মোৰ অফিচৰ পৰা ঘৰলৈ আহোঁতে দেৰি হ'ল। ঘৰ পাই দেখিলোঁ যে মোৰ ড্ৰয়িং ৰুমত কোনোবা এজন সিফালে মুখ কৰি বহি আছে। মই মনতে ভাবিলোঁ দৰ্জাখনটো ঠিকে আছে, বন্ধ আৰু তলা মৰা, কোন হয় সি, দৰ্জাখন নুখোলাকৈ কেনেকৈ ভিতৰত সোমালে। লাহে লাহে সন্দেহেৰে তাৰ ওচৰলৈ যাব ধৰিলোঁ আৰু লাহে লাহে তাৰ ওচৰ পালোঁ আৰু সুধিলোঁ যে কোন হয় তুমি আৰু মোৰ ভাড়াঘৰৰ ভিতৰত কিয় এনেকৈ বহি আছা। সি ক'লে যে অ' ছৰী, মই এই ঘৰটোত এতিয়া কোনো ভাড়াতীয়া নাই বুলি ভাবিছিলোঁ আৰু আগতে মই এই ঘৰটোৰ ভাড়াতীয়া আছিলোঁ, মানে আগতে মোৰ দুটামান বস্তু ইয়াত থাকি গৈছিল, সেই বস্তুকেইটা নিবলৈ বুলি আহিলোঁ। তাৰ পাছত মই সুধিলোঁ যে কিন্তু তুমি ঘৰৰ ভিতৰত কেনেকৈ সোমালা, তেতিয়া সি ক'লে যে ভাড়াঘৰৰ তলাটো পুৰণি, আগৰটোৱেই আছে আৰু তাৰ ওচৰত পুৰণি চাবিটো আছিল। তাৰ পাছত মই তাক একো নকৈ মালিকলৈ ফোন লগালোঁ। হেল্ল' দাদা, আপোনাৰ কোনোবা আগৰ ভাড়াতীয়া আহি মোৰ ৰুমত সোমাইছেহি মই নথকা অৱস্থাত, আৰু আপুনি কিয় তলাটো চেঞ্জ কৰা নাই, আগৰ তলাটোৱে ৰাখিছে, এই তলাটোৰ চাবি তাৰ ওচৰতো আছে। আগৰ ভাড়া দিয়া, তোমাতকৈ আগততো ইয়াত মাত্ৰ এটা ল'ৰাহে আছে, কিন্তু এইটো হ'বই নোৱাৰে। অঁ, সেই ল'ৰাটোৱেই চাগে। নাই নাই, এইটো হ'ব নোৱাৰে, সেইটো অসম্ভৱ। কি কথা কৈছে আপুনি, কিয় সম্ভৱ হ'ব নোৱাৰে? অসম্ভৱ, কাৰণ তুমি যোনটো ল'ৰাৰ কথা কৈছা, সি এবছৰৰ আগত এটা এক্সিডেণ্টত ঢুকাল।